শ্রী শ্রীকৃষ্ণর অস্তুত্তর ঘটনাম। জয় জয় গোবিন্দ গোপাল গদাধর, কৃষ্ণ ছন্দ কৰা দয়া করুণা সাগর। জয় রাধা গোবিন্দ গোপাল বনমালী, শ্রীরাধার প্রাণধন মুকুন্দ মুরারী। হরি নাম বিনে গোবিন্দ নাম বিনে, বিফলে মনুষ্য জন্ম যাই দিনে দিনে। দিন গৈল মিছা কাৰ্যে, ৰাত্ৰি গৈল নিদ্ৰে, নভজিলো ৰাধা কৃষ্ণৰ চৰণাৰবিন্দে। কৃষ্ণ ভজিবাৰ হেতু সংসাৰত আহিলো, মিছা মায়াত বন্ধ হৈ বৃক্ষ সম হৈলো। ফলৰূপে পুত্ৰ কন্যা ডাল ভাঙি পৰে, কালৰূপে সংসাৰত পক্ষী বাহা কৰে। যি কালত কৃষ্ণ জন্মে দৈৱকীৰ উদৰে, মথুৰাত দেৱগণে পুষ্পবৃষ্টি কৰে। বসুদেৱে ৰাখি আহিল নন্দৰ মন্দিৰে, নন্দৰ গৃহত কৃষ্ণ দিনে দিনে বাঢ়ে। শ্ৰীনন্দই ৰাখিলা নাম নন্দৰ নন্দন, যশোদাই ৰাখিলা নাম যদুবাসাধন। উপানন্দই নাম ৰাখে সুন্দৰ গোপাল, ব্ৰজ বালক নাম ৰাখে ঠাকুৰ ৰাখাল। সুবলে ৰাখিলা নাম ঠাকুৰ কানাই, শ্ৰীদামে ৰাখিলা নাম ৰাখাল ৰাজা ভাই। ননীশ্বৰ নাম ৰাখে যিমান গোপিনী, কলাসুন নাম ৰাখে ৰাধা বিনোদিনী। কুবুজাই ৰাখিলে নাম জগতৰ হৰি, চন্দ্ৰাৱলী নাম ৰাখে মোহন বংশীধাৰী। অনন্ত ৰাখিলা নাম অন্ত নাপাইয়া, কৃষ্ণ নাম ৰাখে গৰ্গ ধ্যানতে জানিয়া। কৰ্ণমুনি নাম ৰাখে দেৱ চক্ৰপাণি, বনমালী নাম ৰাখে বনৰ হৰিণী। গজহস্তি নাম ৰাখে শ্ৰীমধুসূদন, অজামিল নাম ৰাখে দেৱনাৰায়ণ। পুৰন্দৰে নাম ৰাখে দেৱশ্ৰী গোবিন্দ, দ্ৰৌপদী ৰাখিলা নাম দেৱ দীন বন্ধু। সুদাম ৰাখিলা নাম দৰিদ্ৰ ভঞ্জন, ব্ৰজবাসী নাম ৰাখে ব্ৰজৰ জীৱন। দৰ্পহাৰী নাম ৰাখে অৰ্জুন সুধীৰ, পশুপতি নাম ৰাখে গৰুৰ মহাবীৰ। যুধিষ্ঠিৰে নাম ৰাখে দেৱ যদুবৰ, বিদুৰে ৰাখিলা নাম কাংগালৰ ঈশ্বৰ। বাসুকী ৰাখিলা নাম দেৱ সৃষ্টি স্থিতি, ধ্ৰুৱলোকে নাম ৰাখে ধ্ৰুৱৰ সাৰথি। নাৰদে ৰাখিলা নাম ভক্ত প্ৰাণধন, ভীষ্মদেৱে নাম ৰাখে সত্যনাৰায়ণ। সত্যভামা নাম ৰাখে সত্যৰ সাৰথি, জাম্বুৱতী নাম ৰাখে দেৱ যোদ্ধাপতি। বিশ্বামিত্ৰই নাম ৰাখে সংসাৰৰ সাৰ, অহল্যাই ৰাখিলা নাম পাষাণৰ উদ্ধাৰ। ভৃগুমণি নাম ৰাখে জগতৰ হৰি, পঞ্চমুখে ৰাম নাম গাই ত্ৰিপুৰাৰী। কুঞ্জকেশী নাম ৰাখে বলি সদাচাৰী, প্ৰহ্লাদে ৰাখিলা নাম নৃসিংহ মুৰাৰী। দৈত্যাৰী দ্বাৰকানাথ দাৰিদ্ৰ ভঞ্জন, দয়াময়ী দ্ৰৌপদীৰ লজ্জা নিবাৰণ। স্বৰূপে সবাৰো হয় গোলকত স্থিতি, বৈকুণ্ঠত ক্ষীৰোদধায়ী কমলাৰ পতি। ৰসময়ী ৰসিক নাগৰ অনুপম, নিকুঞ্জ বিহাৰী হৰি নৱঘন শ্যাম। শালগ্ৰাম দামোদৰ শ্ৰীপতি শ্ৰীধৰ, ত্ৰৈলোক্য তাৰকানাথ ব্ৰহ্ম সনাতন। কল্পতৰু কমল লোচন হৃষিকেশ, পতিত পাৱন গুৰু জ্ঞান উপদেশ। চিন্তামণি চতুৰ্ভুজ দেৱ চক্ৰপাণি, দীনবন্ধু দৈৱকী নন্দন যদুমণি। অনন্ত কৃষ্ণৰ নাম অনন্ত মহিমা, নাৰদাদি ব্যাসদেৱে দিব নোৱাৰে সীমা। নাম ভজা নাম চিন্তা নাম কৰা সাৰ, অনন্ত কৃষ্ণৰ নাম মহিমায় পাৰ। শতভাৰ সুবৰ্ণ গো কৌটি কন্যাদান, তথাপি নহয় কৃষ্ণ নামৰ সমান।
যেই নাম সেই কৃষ্ণ ভজ নিষ্ঠ কৰি নামত সংগত থাকে আপুনি শ্ৰী হৰি শুনা শুনা সৰ্বজনে নাম সংকীৰ্তন যি নাম স্মৰণে হয় পাপ বিমোচন কৃষ্ণ নাম ভজা মাত্ৰ আন সব মিছা পলাইবাৰ পথ নাই যময় আছে পিছা কৃষ্ণ নাম হৰি নাম অতি সুমধুৰ ভজয় কৃষ্ণক যিটো সিও বৰ চতুৰ ব্ৰহ্মা আদি দেৱে যাক ধ্যানতে নাপায় হৰিত বঞ্চিত হইলে কি হ'ব উপায় হিৰণ্যকশিপুক হৃদয় বিদাৰণ প্ৰহ্লাদক কৰিলা ৰক্ষা দেৱ নাৰায়ণ বলিক চলিবে হৰি হইলা বামন দুৰ্বাসাৰ সাপে কৈলা পাণ্ডৱ ৰক্ষণ অষ্টোত্তৰ শত নাম যি কৰে পঠন অনায়েষে লভে তেওঁ কৃষ্ণৰ চৰণ ভক্তবাঞ্ছা পূৰ্ণ কৰা শ্ৰীনন্দ নন্দন মথুৰাত কংস ধ্বংস লংকাত ৰাৱণ বকাসুৰ বধ আদি কালীয় দমন হৰি বুলি কৰা হবে নাম সংকীৰ্তন ওম শ্ৰীকৃষ্ণায় বাসুদেৱায় জগদ্ধিতায় গোবিন্দায় নমো নমঃ শ্ৰীকৃষ্ণায় নমঃ ক্লিং শ্ৰীকৃষ্ণায় নমঃ ক্লিং শ্ৰীকৃষ্ণায় নমঃ